তো রাইজকল কেনকা বলকৰ মোৰ মত আপোনাক সবৰে ভাল তো রাইজকল আপোনাক যেতে গম পাছে আজিৰ এই ভিডিওটো টপিক হয় কি হয় তো আপোনাক কুকুৰ তো আপোনাক সবৰে চিনি পায় তো কুকুৰ আমাৰ এটা প্ৰিয় জন্তু হয় মানে এটা প্ৰিয় পেট হয় পেট আপোনাক ঘৰত থাকে সাগে তো রাইজকল আজিৰ এই ভিডিওত মই আপোনাক পাঁচটা এনেকুৱা টপ ফাইভ ডেঞ্জাৰাছ ডগছৰ আপোনালোকক কম আজি টপ ফাইভ ডেঞ্জাৰাছ ডগছৰ ব্ৰিড দেখাম ঠিক আছে আপোনালোকে ভিডিঅ'টো একদম মস্তিষ্ক চাওক আৰু সাৱধানে থাকিব এই কুকুৰকেইটাৰ পৰা আমাৰ ৰিস্ক নল'ব আৰু মানে বৰ ডেঞ্জাৰাছ আছে কিন্তু তাৰ ঘৰত আপোনালোকে এটা কাম কৰিব লাগিব আপোনালোক এটা ৰিকুৱেষ্ট কৰিছোঁ এইটো প্লিজ কৰি দিয়ক আৰু ভিডিঅ' লাইক লাগে তো ৰাইজসকল আপোনালোকে যদি মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে আপোনালোকে এই যে ৰঙা ৰঙাটোতে ছাবস্ক্ৰাইব বুলি এইটো ক্লিক কৰক আৰু এই চিলিঙত আছে ক্লিক কৰক তাকো আৰু অল অপশ্যনটো ক্লিক কৰি দিয়ক তাকে এনিমেশ্যন মজা মজা ভিডিঅ'চন নটিফিকেশ্যন আপোনালোকে পায় তো বলক আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ তো নাম্বাৰ ফাইভত আছে নাম্বাৰ ফাইভত আছে ৰটৱাইলাৰ তো এই কুকুৰটো বহুতেই ডেঞ্জাৰ আছে মানে কি ক'ম আপোনালোকক মানে এই কুকুৰটোৰ কাৰণে এবছৰত মানে বহুতটা কিল কৰা এই কুকুৰটোৱে কিল কৰা কেচেছ আহি যায় এবছৰত বহুতেই আহে আপোনালোকে ভাবিব নোৱাৰিব যে এই কুকুৰটো ইমানেই ডেঞ্জাৰাছ তো ইয়াৰ আপোনালোকে কামোৰাৰ যিটো পি এছ আই আপোনালোকক পি এছ আইটো কৈ দিছোঁ তো পি এছ আই হৈছে তো ৰটৱাইলাৰ ইয়াৰ কামোৰাৰ পি এছ আই হৈছে 328 পি এছ আই ইয়াৰ কামোৰাৰ মানে ইমানেই পাৱাৰ আছে তো ইয়াৰ পৰা সাৱধানে থকাটোৱে ভাল আছে তো আমি এতিয়া নেক্সট নম্বৰটোলৈ যাওঁ নাম্বাৰ ফ'ৰত আছে কাংগল তো এই কুকুৰটোৰ মানে তাতকৈ অলপ বেছিয়ে কেচেছ চাই এবছৰত তো এই কুকুৰটোৰ যিটো বাইটিং ফ'ৰ্চ পি এছ আই আপোনালোকক কৈ দিছোঁ এই কুকুৰটোৰ পি এছ আই হৈছে তো 743 পি এছ আই এই কুকুৰটোৰ বাপৰে বহুতেই আছে তো 743 পি এছ আই এই কুকুৰটোৰ বাইটিং ফ'ৰ্চ হয় আৰু এইটো 4 নম্বৰ হয় তো আগলৈ কি হ'ব সেইটো চাওক তো আপোনালোকে যদি মোৰ চেনেলটোক এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰক কাৰণ কি আপোনালোকৰ কাৰণে এনেকুৱা মজা মজা ইনফৰ্মেশ্যন ভিডিঅ'ছ আৰু আনি থাকিম তো নাম্বাৰ 3ত আছে এই কুকুৰটোৰ নাম হৈছে প্ৰেছা কেনাৰিঅ' আৰু মই আপোনালোকক কৈ দিওঁ এই কুকুৰটোৰ বাইটিং ফ'ৰ্চ হৈছে 500 প্লাছ পি এছ আই নাম্বাৰ 2ত আছে তো এই কুকুৰটোৰ নাম হৈছে কুকুৱেচিয়ান অভচাৰকা আৰু এই কুকুৰটো আছে নাম্বাৰ 2 আৰু মই আপোনালোকক ইয়াৰ বাইটিং ফ'ৰ্চটো মানে পি এছ আই কৈ দিওঁ তো ইয়াৰ 515 to 700 পি এছ আই ইয়াৰ বাইটিং ফ'ৰ্চ তো ইয়াক কোনো কুকুৰে টক্কৰ দিব নাই ৰটৱাইলাৰ কাংগাল এইবিলাকতো চব ইয়াৰ মানে ইয়াৰ সন্মুখতো চব ঠোঁচ ইয়াক অকল এটা কুকুৰেই টক্কৰ দিব পাৰিব আৰু সেই কুকুৰটোৰ নাম আপোনালোকক যিটো ফাৰ্ষ্ট নম্বৰ সেইটোৱে ইয়াক টক্কৰ দিব পাৰিব কিন্তু সেই কুকুৰটোৰ নাম লোৱাৰ আগতে আপোনালোকে এটা চেনেলক প্লিজ ছাবস্ক্ৰাইব কৰক তাৰ লিংকটো মই ডিছক্ৰিপশ্যনত দিছোঁ তাত ময়ো আছোঁ তো এটা সেইটো এটা কমেডি চেনেল হয় মোৰ ফ্ৰেণ্ডৰ লগত তো প্লিজ আপোনালোকে যদি ছাবস্ক্ৰাইব কৰা নাই মই তাৰ লিংকটো ডিছক্ৰিপশ্যনত দি দিছোঁ তো প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰি দিয়ক আৰু আপোনালোকে মোৰ চেনেলটোকো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো লাইক কৰক আৰু শ্বেয়াৰ কৰক প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব তো ৰাইজসকল আপোনালোকে যদি মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে আপোনালোকে এই যে ৰঙা ৰঙাটোতে ছাবস্ক্ৰাইব বুলি এইটো ক্লিক কৰক আৰু এই চিলিঙত আছে ক্লিক কৰক তাকো আৰু অল অপশ্যনটো ক্লিক কৰি দিয়ক তাকে এনিমেশ্যন মজা মজা ভিডিঅ'চন দিব তো নাম্বাৰ 1ত আছে টিবেটান মাষ্টিফ তো এই কুকুৰটো ৱৰ্ল্ডত নাম্বাৰ 1 আৰু ই বহুতেই পাৱাৰফুল হয় তো ৰাইজসকল এই কুকুৰটোৰ যিটো দাম এইটো আপোনালোকে শুনিলে মানে আপোনালোকে শুনিলে বিচু দেখাব তো এই কুকুৰটোৰ দাম হৈছে লাখততো এই কুকুৰটোৰ দাম হৈ থাকে কিন্তু যদি ইয়াক স্পেচিয়েল ট্ৰেইনিং দিয়ে তো এই কুকুৰটোৰ দাম কৰোৰ গুচি যায় 3-4 crore ওপৰত এই কুকুৰটোৰ দাম থাকে তো আপোনালোকে এইটো শুনিয়ে বিচুটি খালেই চাগে আৰু ইনফৰ্মেশ্যন দিছোঁ তো এই কুকুৰটোৰ যিটো বাইটিং ফ'ৰ্চ মানে পি এছ আই পি এছ আইটো হৈছে 556 পি এছ আই এই কুকুৰটোৰ তো আপোনালোকে গম পালেই যে ৱৰ্ল্ডৰ 5টা মষ্ট পাৱাৰফুল মিনছ মষ্ট পাৱাৰফুল ডগছ কোনকেইটা হয় চ' আপোনালোকে যদি ভিডিঅ'টো ভাল আপোনালোকে যদি ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰক শ্বেয়াৰ কৰক আৰু মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰক আৰু সেই চেনেলটোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লিংকটো ডিছক্ৰিপশ্যনতে আছে আৰু এনেকুৱাই কিছুমান মজা মজা ভিডিঅ'ছ কাৰণে প্লিজ ছাবস্ক্ৰাইব কৰক অভিজ আছামিজ টেক চেনেলটোক ত
তো আজিৰ কাৰণে ইমানেই আছিলে। নেক্সট ভিডিঅ'ত আপোনালোকক লগ পাম এটা ইনফৰ্মেশ্যনেল নিউ ভিডিঅ'ত। তো বলক আজিৰ ভিডিঅ'টো আমি ইয়াতে এণ্ড কৰিছোঁ।